করি আছো যিখিনি বলে পারো ওইখিনি করিম যার কারণে মই যেমন পারো চেষ্টা করে আছো তাই মই সত্য বিচার না পালো আজি লই মই দৌড়িব নোৱাৰো কেস তো এই কারণে উঠাই ললো সাঁতুরিব নোৱাৰো দেহারও দুর্বল মানুষও নাই লড়া ছালির পর ইমান বঞ্চিত হম বলে আশা কৰা নাছিল কি করিম মানুহ অদুন ভগৱানে অদুন এটা খুব দুখ লগা কথা যে এটা বছৰ সম্পূৰ্ণ কৰিলে জোনমণি ৰাভাৰ যি মৃত্যু হল কিন্তু সেয়া আচলতে মৃত্যু দুৰ্ঘটনা হয় মৃত্যু হৈছিল নে সেয়া কোনোবাই কাৰোবাৰ প্ৰি প্লেন মাৰ্ডাৰ আছিল সেইটো আজিলৈকে আৰক্ষী বা চি বি আইৰ অনুসন্ধানত আজিলৈকে উৰাই ওলাই নপৰিল জোনমণি ৰাভাৰ বাসগৃহত বৰ্তমান আমি উপস্থিত আছোঁ য'ত আজি এটা বছৰ সম্পূৰ্ণ হোৱা উপলক্ষে আজি এটা বছৰ যি বিদায় যি যি কৰ আছে যি সকাম আছে সকাম অনুষ্ঠিত কৰিব লৈছে পৰিয়ালৰ লোকে আৰু পৰিয়ালৰ লোক বুলিলে আপোনালোক সকলোৱে জানে যে কেৱল মাতৃ থাকে এতিয়া যিহেতু জোনমণি ৰাভাৰ ককায়েকো বৰ্তমান এই সংসাৰত নাই আৰু বৰ্তমান অস্ত্ৰ শিক্ষ নহয়নেৰে জোনমণি ৰাভাৰ মাতৃয়ে নিজৰ জীয়ৰীৰে শেষ শ্ৰদ্ধা যাচিছে মৰম যাচিছে এনেদৰে দেখা পাইছে এটা বছৰ পিছত যিহেতু আজিৰ দিনটো খুবেই কষ্টকৰ এটা দিন প্ৰতিচ্ছবিৰ সন্মুখত এগৰাকী মাতৃয়ে যেতিয়া জীয়েকৰ প্ৰতিচ্ছবিৰ সন্মুখত এনেদৰে ধূপ বন্তি জ্বলাব লাগে তাতকৈ হয়তো কষ্টকৰ কথা একো নাই তেওঁক বাৰু কি কৰিব অসহায় এগৰাকী মাতৃ আৰু তেখেতে গোচৰকেইটা তেখেতে নিজে গুচাই ল'লে কিমান দৌৰিব কৰ্ট কাছাৰীত কিমান দৌৰিব এগৰাকী অসহায় মহ মহিলাই সেয়াও বাৰু কথা কথা হয় বহুতে কয় যে মাতৃয়ে কিয় গোচৰটো উঠাই ল'লে এটা বছৰ সম্পূৰ্ণ হ'ল যথেষ্ট যুঁজ দিলে আপোনালোকে আজিৰ দিনটো যথেষ্ট দুখৰ কিন্তু তাৰপাছতো বছৰেকীয়া যিটো নিয়ম নীতি নিয়ম সেয়া কৰিবই লাগিব কৰি আছো যিখিনি ব'লে পাৰোঁ সেইখিনি কৰিম যাৰ কাৰণে মই যিমান পাৰোঁ চেষ্টা কৰি আছোঁ কিন্তু তাইৰ তাইৰ মই সত্য বিচাৰ নাপালোঁ আজিলৈ মই দৌৰিবও নোৱাৰোঁ কেছটো সেইকাৰণে উঠাই ল'লোঁ সাঁতুৰিবও নোৱাৰোঁ দেহাৰো দুৰ্বল মানুহ নাই ল'ৰা ছোৱালীৰ পৰা ইমান বঞ্চিত হ'ম বুলি আশা কৰা নাছিলোঁ কি কৰিম মানুহৰ দুষ্পন ভগৱানেও দুষ্পন বা হ'ব কান্দি কান্দি এগৰাকী অসহায় মাতৃৰ এয়া মৰ্ম বেদনা তেখেতে তেখেতৰ লগত মই কিমান প্ৰশ্ন কৰিম মই বেছি প্ৰশ্ন কৰা নাই এটাই প্ৰশ্ন কৰিলোঁ তেখেতে তাৰ উত্তৰ দিছে বাকী মই তেখেতৰ পিছত মই বেছি প্ৰশ্ন কৰিবলৈ মই যোৱা নাই কিন্তু অসহায় এগৰাকী মাতৃয়ে বাৰু কিমান দৌৰিব কৰ্ট কাছাৰীত কিমান দৌৰিব ষাঠি উৰ্ধ এগৰাকী মহিলাই এটা বছৰ ন্যায় বিচাৰি বিচাৰি আত্মহৰা হৈ পৰিল কিমান কষ্ট হ'ল কিন্তু তাৰপিছতো ন্যায় জানো পালে ন্যায় নাপালে আজিলৈকে ওলাই নপৰিল যে এয়া আচলতে কেনেধৰণৰ মৃত্যু আছিলে সেইটো দুৰ্ঘটনাত মৃত্যু হ'ল নে এটা প্ৰি প্লেন মাৰ্ডাৰ আছিলে কিন্তু উত্তৰ নোলাল আজিলৈকে আজি এটা বছৰ সম্পূৰ্ণ হ'ল বছৰেকীয়া সকাম আজি অনুষ্ঠিত হৈ আছে ঘৰত আজি নাম প্ৰসংগ হ'ব জোনমানি ৰাভাৰ বাসগৃহত বগা কাপোৰ চাৰিও দিশে আপোনালোকে দেখা পাইছে আজি এভাগ ৰাইজ আজি আহিব আৰু ৰাইজে আহি ইয়াত প্ৰাৰ্থনা কৰিব সেৱা ভন্তি আগবঢ়াব এক শোকাকুল পৰিৱেশ এয়া এক শোকাকুল পৰিৱেশ জোনমিনী ৰাভাৰ বাল্যকালৰ বন্ধু আছে বন্ধুৰ লগতো মই কথা পাতিব মই বিচাৰিম এটা বছৰ হৈ গ'ল সম্পূৰ্ণ এটা বছৰ হ'ল কোনো ভাবা নাছিলে যে আজিৰ দিনটো এনেদৰে দেখা পাব বুলি তাৰ মাজতো আজি নীতি নিয়মখিনি মানিবই লাগিব কৰিবই লাগিব এইটোতো এটা পৰম্পৰা গতিকে পৰম্পৰাটো আমি মানিবই লাগিব আৰু আমি নহ'বাকৈ মানে এবছৰ পাৰ হৈ গ'ল ছোৱালীজনীলৈ আজি আজিও বহুত বেছি মনত পৰিছে আৰু ক'বলৈ আচলতে ভাষা নাই কাৰণ আমিয়ে ইমান দুখ প্ৰকাশ কৰিছোঁ আমিয়ে থাকিব পৰা নাই কিন্তু আৰু মাকজনীনো কেনেকৈ আছে আৰু তাৰ দুমাহ তাৰ ছমাহমান পিছতে দাদাও এইখন পিঠিৰ পৰা আঁতৰি গৈছে গতিকে খুব দুখজনক কথা গতিকে আমি কোনেও সহ্য কৰোঁ সহ্য কৰিবৰ কাৰণে পৰা নাই গতিকে এটাই কামনা কৰিছোঁ আৰু চৰকাৰৰ ওচৰত আমি একো কামনা কৰিব নোৱাৰোঁ গতিকে তেওঁলোকে আমাৰ হাতখন ছিঙাই দিলে হ'লেও আমি এটাই কামনা কৰিছোঁ তাই য'তে আছে তাতে কুশলে থাকক তাই কামনা কৰিছোঁ আৰু সময়ত চি বি আই চাৰ্জশ্বিট এটা দখল কৰিব দাখিল কৰিব নোৱাৰিলে কিন্তু ৰাইজে আশা কৰিছিলে বহুত আশা কৰিছিলে যে এই যি এইটো যি এইটো যি কেছ এই প্ৰসংগত ন্যায়ে পাব বুলি আশা কৰিছিলে যিহেতু যিগৰাক যিহেতু মাতৃয়ে এনেদৰে এই কেচটোত আগুৱাই ল'বলৈ চেষ্টা কৰিছিলে কিন্তু প্ৰতিটো খোজত কেৱল অন্ধকাৰহে দেখা পালে পৰিয়ালৰ আপুনিও আছে আপুনি আগৰ পৰা আমি দেখি যোৱা এটা বছৰৰ পৰা দেখি আছোঁ পৰিয়ালৰ লগত আপুনি তেওঁৰ মাতৃৰ লগত আপুনি এই যুঁজত আপুনিও আছে কিন্তু ভাগৰি পৰিল আপোনালোক আচলতে মানে মূল অনুভব হয় রাইজরও সেই অনুভব হয় একচুয়ালি ভাগৰি পড়া বুঝে কব লাগিব লাগবে পৰা মানে ধৰক আমার যদি মানুহ থাকিলহেতেন হয়তো আমি যুজিবল সাহস পালোহে কিন্তু আমার লাস্টর পজিশন দেখেছিল হৈ গৈছিল আৰু ইয়াৰ পৰা গৈ আমি কলিয়াবৰত কেস খেলাটো আমাৰ কানে সম্ভৱ নহয় আৰু যদি গুৱাহাটী হল তো আমি এটা বেলেগ ধৰণৰ কথা চিন্তা কৰিব করলেন ধৰক আৰু পলিটিক্যাল যদি বেকগ্ৰাউণ্ডটো নাথাকে তত এনেকুৱা কেছত আমি যে দিকিম যে তারপর কোনো আমার সহারি নোহোৱাও হল আর বা আমি আশাও কৰা মানে বাদ দিয়া হল আর যদি কারণে আপোনাৰ ভাষাত কব গলে হয় আমি ভাগৰি পৰা নিচিনাই হলোঁ যে আজি এবছৰ আজি আমিও খুব দুখ মনেৰে আজ কবলগীয়া হৈছে যে আজি আমি তাই কিন্তু যেতিয়া আমার এটা নিয়ম আমি নিয়মটো কৰিবই লাগিব আর সেই হিসাবে আমি আজি তাই এক বছরের শ্ৰাদ্ধ আমি হয় ঠিকই কৈছে নিয়মটো কৰিবই লাগিব মাতৃৰ লগতো কথা পাতিলোঁ পৰিয়ালৰ লোকৰ লগতো কথা পাতিলোঁ বন্ধুবৰ্গৰ লগতো কথা পাতিলোঁ সকলোৰে সেইটোৱে মতামত আচলতে এইটোৱে কথা যিহেতু এই এই বিষয়ত আমি পোনপটীয়া সম্প্ৰচাৰে হওক বা স্থানীয় যি যি য'ত যি য'ত ঘটনা হৈছিলে তাৰ পৰা সম্প্ৰচাৰ হ'ল এটা বছৰ ধৰি সংবাদ মাধ্যমো এই ক্ষেত্ৰত যথেষ্ট লাগি আছে কিন্তু যি ধৰণে ৰাইজে আচলতে আশা কৰিছিলে যে আৰক্ষীৰ তৰফৰ পৰা বা প্ৰশাসনৰ তৰফৰ পৰা বা ধৰক ক'ৰ্ট কাছাৰীৰ তৰফৰ পৰা বা আইনৰ তৰফৰ পৰা যিটো যিটো এটা তেওঁলোকৰ ফালৰ পৰা এটা ব'ল্ড ষ্টেপ এটা ল'ব বুলি আশা কৰিছিলে পজিটিভ ষ্টেপ ল'বলৈ কিন্তু তেওঁলোকে লোৱা বুলি কয় কিন্তু আমি দেখোন আজিলৈকে দেখাই নাপালোঁ তেনেকুৱা ষ্টেপ